আজি আমি আকৌ এটা নতুন ভিডিও লৈ আহিছোঁ। ভিডিও অলপ চাই চাই হয়তো আপোনালোকে ভাল পাইছে না বেয়া পাইছে নাজানো। আজি আমি মানে গুৱাহাটীলৈ গৈছিলোঁ। গুৱাহাটীৰ পৰা আহি থাকোঁতে ভাবিলোঁ কি জাগীৰোডৰ নতুন ট্ৰেইন ষ্টেচনটো দেখুৱাই দিওঁ। বলক আমি জাগীৰোডৰ ট্ৰেইন ষ্টেচনটো দেখুৱাই দিওঁ, আহক আমাৰ লগতে। আমি গৈ আছোঁ জাগীৰোড ট্ৰেইন ষ্টেচনলৈ। হেৰি ৰাইজ, এতিয়া আমি আহি আহি জাগীৰোড টাউন পাই গ'লোঁহে আৰু জাগীৰোড টাউনখন দেখুৱাই দিছোঁ। এখন হ'ল জাগীৰোড টাউন আৰু এইফালে চিধা চিধি গ'লে নিজৰ পৰা ৰাস্তাটো পাব আৰু এইপিনে গ'লে আপোনালোকে পাব নগাঁও আৰু এইপিনে গ'লে আপোনালোকে চিধা এইপিনে গ'লে গুৱাহাটী পাব। আৰু এতিয়া আমি গৈ গৈ আহি আহি আমি আহি আহি জাগীৰোড পাইছোঁ। জাগীৰোডৰ অকণমান ভিউটো দেখুৱাই দিছোঁ। জাগীৰোড মানে নতুন যিটো ট্ৰেইন ষ্টেচন হৈছে সেইটো অকণমান বোলো আজি দেখুৱাই দিওঁ, যিহেতু আমি গুৱাহাটীৰ পৰা কিবা এটা কামত গৈছিলোঁ আৰু গুৱাহাটীৰ পৰা আমি বাইক লৈ গৈছিলোঁ একচুৱেলি। এতিয়া বাইক লৈ লৈ আহি আহি জাগীৰোড পাইছোঁ। সেই জাগীৰোডৰ ট্ৰেইন ষ্টেচনটো লৈ আমি অকণমান দেখুৱাই দিম আৰু ক'ত কি আছে অলপ আপোনালোকে চাব পাৰিব। এতিয়া য'ৰ পৰা আপোনালোকে য'ত যাম বুলি আহে তেতিয়াহ'লে আপোনালোকৰ অকণমান সুবিধা হ'ব। গতিকে আপোনালোকৰ সুবিধাৰ কাৰণে বোলো আজি অকণমান যিহেতু ব্লগ বনাওঁৱে গতিকে সেই বুলি ভাবি পেলাই এই সুযোগতে আপোনালোকক অকণমান দেখুৱাই দিওঁ আৰু আমিও চাওঁ। যিহেতু আমি বহুত দিন জাগীৰোড মানে ট্ৰেইন ষ্টেচনটো অহা নাই, এতিয়া নতুনকৈ বনাইছে, খুব ধুনীয়াকৈ বনাইছে, তাৰ অকণমান দেখুৱাই দিছোঁ। টিকেট কাউণ্টাৰ, চিকেট কাউণ্টাৰ আৰু ক'ত কি কি কেনেকৈ উপলব্ধ হয়, দোকান বজাৰ সকলোৱে দেখুৱাইছে। এতিয়া আহি আহি আমি শুকান মাছৰ বজাৰ পালোঁহি, এইখন শুকান মাছৰ বজাৰ। আপোনালোকে যেতিয়া গুৱাহাটীৰ পৰা আহিব তেতিয়াহ'লে আপোনালোকে নগাঁও ৰাস্তাটো এৰি পেলাই এইপিনে পূবপিনে যেতিয়া আপোনালোকে সোমোৱাই দিব তেতিয়া জাগীৰোড ট্ৰেইন ষ্টেচনটো পাব। আৰু ইতিমধ্যে আমি আহি আহি পাইছোঁ, সেই জাগীৰোড ট্ৰেইন ষ্টেচন দেখা পাইছে। আগত লিখা আছে জাগীৰোড বুলি লিখা হৈ আছে এখন গেট, এইপিনে সোমালে এখন গেট আৰু সেইফালতে আহিলে আপোনালোকে নৈকাৰ ফালৰ পৰা আহিলে আপোনালোকে ট্ৰেইন ষ্টেচনটো মানে ট্ৰেইন ৰাস্তা পাৰ হৈ পেলাই আহি পেলাই পাব। যিহেতু অভাৰব্ৰিজ বনাই আছে, হোৱাগৈ নাই, অভাৰব্ৰিজ হোৱাৰ পিছত আপোনালোকে এইপিনেদি ধুনীয়াকৈ আহি পেলাই ট্ৰেইন ষ্টেচনটো পাব আহি। এতিয়া লাহে লাহে আমি সন্মুখলৈ গৈ আছোঁ ট্ৰেইন ষ্টেচনটো দেখাবৰ কাৰণে। চাই থাকক ধুনীয়াকৈ, স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে সকলোবিলাক দেখুৱাটো অসম্ভৱ হয়, আপোনালোকে বুজি পোৱাটো অসুবিধা। দেখা পাইছে আমি এতিয়া এই সন্মুখভাগেদি আমি ভিতৰ, এইটো আছে জাগীৰোড ট্ৰেইন ষ্টেচন আৰু এফালেদি ওপৰলৈ গুচি যাব পাৰি কিন্তু ওপৰলৈ নাযাওঁ। ইয়াত দেখুৱাই যে যাত্ৰী ভাড়া তালিকা, যাত্ৰী ভাড়া তালিকা কেনেকুৱা অলপ দেখুৱাই দিছোঁ। ইয়াত দেখা পাইছে ষ্টেচনৰ নাম আৰু এইপিনে কিমান ভাড়া হ'ব ইয়াত লিখা হৈ আছে। যদি আপোনালোকে চাপৰ মুখ যায় দেখুৱাই 10 টকা পৰা 30 টকা ভাড়াবিলাক এনেকৈ আছে। এলাকাল ট্ৰেইন ইয়াৰ পৰা আপোনালোকে ক'ত যাব, এই জাগীৰোড ট্ৰেইন ষ্টেচনৰ পৰা আপোনালোকে ক'ত যাব, দুলীয়াজান যাব, তিনিচুকীয়া যাব, ডিব্ৰুগড় যাব, শিৱসাগৰ যাব, হাওৰা যাব, ভাগলপুৰ যাব, এইবিলাক সকলোবিলাক বাক্সা যাব, সকলোবিলাক ইয়াত ট্ৰেইন ষ্টেচন আৰু গোটেইখিনি ইয়াত কিমান ভাড়া হ'ব গোটেইবিলাক ফেয়াৰ ওপৰত দেখা পাইছে, ফেয়াৰ বুলি লিখা আছে, গোটেইবিলাক ইয়াত টিকেটৰ দাম লিখা হৈ আছে, ওপৰতো আছে ঠিক তেনেকৈ, ওপৰত দেখুৱাই দিছোঁ। এখন হ'ল ঠিং বজাৰ, মৈৰাবাৰী, নগাঁও, আমনি, জখলা, সন্ধা, দিগাৰু, এইবিলাক সকলোবিলাক ইয়াতে লিখা হৈ আছে আৰু ভাড়াবিলাক লিখা হৈ আছে। এতিয়া আমি আগুৱাই যাওঁ। ইয়াত দেখা পাইছে শিলঘাট আলিপুৰদ্বাৰ ৰাজ্যৰাণী এক্সপ্ৰেছ লামডিং গুৱাহাটী পেছেঞ্জাৰ, ইয়াত টাইমিং লিখা হৈ আছে কেইটাৰ পৰা যাব। আৰু ইয়াতে টিকেট কাউণ্টাৰ হ'ল, এইটো টিকেট কাউণ্টাৰ, টিকেট কাউণ্টাৰত আপোনালোকে টিকেট বুক কৰিব পাৰে, অনলাইন কৰিব পাৰে বা ইয়াতে আহি পেলাই টিকেটটো কাটি পেলাই আপোনালোকে যাব পাৰে। অলপ ভিতৰৰ ফালে সোমাই আছোঁ। এইটো হ'ল সহকাৰী ষ্টেচন মাষ্টাৰ, ইয়াত সহকাৰী ষ্টেচন মাষ্টাৰ ৰুম, এইটো এইটো হ'ল ইকুইপমেণ্ট ৰুম।
আৰু এইটো হৈছে অ' এফ চি ৰুম, আৰু হৈছে এইটো ডি জি ৰুম। আপোনালোকে যদি পাঠশালা যায় বা এইপিনে যায়, এইপিনে পাঠশালা হ'ব, বা এইপিনে আপোনালোকে জলে যায় এইপিনে যাব, আৰু এইপিনে হ'ল মৰিগাঁৱৰ পৰা আহিলে এইপিনে আহিব পাৰি। গতিকে ইয়াত এইটো হ'ল ষ্টেচন, আৰু ষ্টেচনত আপোনালোকে টিকেট কাটি ধুনীয়াকৈ আপোনালোকে সুকলমে যাব পাৰে, জলে যাব ইচ্ছা কৰে। আপোনালোকে দেখা পাইছে ৰেল সুৰক্ষা বাহিনী ইয়াতে থাকে। ইয়াতে ধুনীয়াকৈ মুখ হাত ধুই ল'ব পাৰে, ধুনীয়াকৈ ইয়াত পানীৰ ব্যৱস্থা আছে। আৰু এতিয়া আমি ওপৰলৈ যাম, ওপৰলৈ গৈ পেলাই এইখন দলং হয়, এইখন দলং মই ওপৰৰ পৰা দেখুৱাই দিম ভিউটো ধুনীয়াকৈ, ক'ৰ পৰা ক'লে কেনেকৈ আপোনালোকে আহিব পাৰিব। এতিয়া আমি দেখুৱাই দিছোঁ যে সেইখন অভাৰব্ৰিজ বনাই আছে, আপোনালোকে দেখা পাইছে ওপৰৰ পৰা দেখুৱাই দিছোঁ। সেই অভাৰব্ৰিজখন হোৱা নাই এতিয়া। আপোনালোকে যদি মৰিগাঁও ফালৰ পৰা আহে বা গুৱাহাটী ফালৰ পৰা আহে, তেতিয়াহ'লে আপোনালোকে এইপিনেদি এনেকৈ আহিব লাগিব, আহি পেলাই ট্ৰেইন ষ্টেচনটো পাব, আৰু তাত টিকেট কটাৰ পিছত আপোনালোকে য'লে যায় সেইফালে দেখুৱাই দিছোঁ। এইফালে হৈছে ট্ৰেইন চিৰি, এতিয়া আহি আহি আমি ট্ৰেইন ষ্টেচন ওলাই আহিলোঁ। এতিয়া আহি আহি আমি যিখন অভাৰব্ৰিজ বনাই আছে অভাৰব্ৰিজখনৰ ওচৰ পালোঁ। আহি দেখা পাইছোঁ অভাৰব্ৰিজখনৰ কাম শেষ হোৱা নাই এতিয়াও, আৰু অলপ দিন লাগিব। আৰু এতিয়া আহি আহি গাইজ দেখা পাইছে এইবিলাক দোকান বজাৰ, আৰু এইপিনে টুম টুম, আৰু এইপিনে সকলোবিলাক গাড়ী মটৰ ৰখি আছে। আৰু এতিয়া ট্ৰেইন আহিব হ'বলা, গতিকে এখন অলপ সময় ৱেটিং কৰিব লাগিব। এতিয়া যিহেতু ট্ৰেইন ষ্টেচন খুলি দিলে, এতিয়া আমি আহি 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 এতিয়া আমি পাই গৈছোঁ, দেখুৱাই দিছোঁ আপোনালোকক, বিচনা তলেদি আহি আছোঁ।